হেল্ল' বন্ধুসকল, এছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গেট ফৰ ক্লাছ 8 লেভেলত কিছুদিনৰ পৰা অভাৰলেপিঙৰ ওপৰত বহুতো সমস্যাই দেখা দিয়া গৈছে। যে প্ৰথমতে জানিব লাগিব যে অভাৰলেপিংনো কি, অভাৰলেপিং কিয় হ'বলৈ গৈ আছে। যে ধৰা হওক যে এজন কেণ্ডিডেট দুটা পোষ্ট পালে, যেনিবা তেওঁ 10 লেভেল আৰু 8 লেভেলত দুটা পোষ্টত ক্লিয়াৰ কৰিছে, আৰু 10 লেভেল আৰু 8 লেভেলত দুটা পোষ্টৰ কাৰণে মেক্সিমাম কোৱালিফিকেশ্যন HS হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব আৰু মিনিমাম 8 পাছ হ'ব লাগিব। যদি কেণ্ডিডেটজনে 10 লেভেল আৰু 8 লেভেলত বুথ ক্লিয়াৰ কৰে, তেতিয়াহ'লে অভাৰলেপিঙৰ সমস্যা আছে আৰু তেন্তে অকল 8 পাছত কোৱালিফাই কৰে কেণ্ডিডেটজনে জব পোৱাত অসুবিধা হ'ব। কাৰণ 8 পাছত কোৱালিফাই কৰিলে জব পোৱাত তেওঁ অসুবিধা হ'ব, কাৰণ যদি তেওঁ নিজৰ কেটেগৰীত পাছ কৰে তেতিয়াহ'লে অসুবিধা হোৱাৰ চান্স 50% আছে, আৰু 50% নাই। 8 পাছত কেণ্ডিডেট এজনৰ মাৰ্কছ বেছি থাকিলে অভাৰলেপিং হ'লেও জব পাব 8 পাছ কেণ্ডিডেট এজনে। অঁ নিশ্চয় বন্ধুসকল, যদি 8 পাছ কেণ্ডিডেটজনৰ নিজৰ মাৰ্কছ বেছি থাকে তেতিয়া অভাৰলেপিং হ'লেও তেওঁ 8 পাছ কেণ্ডিডেটজনে জব পাব। কাৰণ যদি 8 পাছত ধৰা হওক OBC 62 গৈছে, যেনিবা 8 পাছ কেণ্ডিডেটজনে তেওঁ 90 পালে, তেওঁ ফাইবাৰ 2 বা 3 নম্বৰ ক্লিয়াৰ কৰিলে তেওঁ জবটো পাব। যদি তেওঁ নিজৰ কেটেগৰীত পাছ কৰিছে তেতিয়াহ'লে অসুবিধাত পৰিব পাৰে। যে আমি এটা উদাহৰণ হিচাপে লওঁ, ধৰি লোৱা ক্লাছ 10ৰ OBC কেণ্ডিডেট এজন কেণ্ডিডেট 2500 আছে, যাৰ ক্লাছ 10ত যিটো গ্ৰেড 4 পোষ্ট ভেকেঞ্চি আছে তাত OBC কেণ্ডিডেট ধৰি লৈছোঁ 2500 আছে। তেওঁলোক ধৰি লোৱা কিউ জেনেৰেলৰ, যেনিবা কিছু সংখ্যক ক্লাছ 10ৰ আনৰিজাৰ্ভ কেটেগৰীত পালে, যেনিবা 500 পালে, আৰু তেতিয়া 2000টা পোষ্ট ৰৈ গ'ল, আৰু তেতিয়া তেওঁলোকৰ নিজৰ যিটো কেটেগৰী আছে OBC কেটেগৰী তাত যেনিবা 1200 পোষ্ট আছে, 1200 সোমাই গ'ল, আৰু তেতিয়া 800 পোষ্ট ৰৈ গ'ল, আৰু 800 কেণ্ডিডেট ৰৈ গ'ল। 800 কেণ্ডিডেট ৰৈ যাওঁতে যদি তেওঁলোক 8 লেভেলত কোৱালিফাই কৰিছে দেন তেওঁলোকৰ মাৰ্কছ বেছি আছে, আৰু তেওঁলোক তেতিয়াহ'লে তেওঁলোক 8 পাছত পাব। আৰু যদিহে 10 পাছৰ কেণ্ডিডেটজনৰ মাৰ্কছ 8 পাছ কেণ্ডিডেট এজনতকৈ কম থাকে তেতিয়াহ'লে তেওঁলোক জবটো নাপাব, কাৰণ ইয়াতে মাৰ্কছ অনুযায়ী তেওঁলোকৰ নিজৰ যিটো হায়েষ্ট মাৰ্কছ হ'ব এই হায়েষ্ট মাৰ্কছ অনুসৰি জবটো পাব। যে এইটো ক্লাছ 10 গ্ৰেড 4 লেভেলৰ পোষ্ট ভেকেঞ্চি আছিলে, টোটেল পোষ্ট 4646টা আছে, জেনেৰেলৰ কাৰণে আছে 2378টা, তাৰ ওমেন কেটেগৰীৰ কাৰণে 30% ৰিজাৰ্ভেশ্যন আছে, 611টা ওমেন কেটেগৰীৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে। আৰু এই জেনেৰেল কেটেগৰীটো ইয়াৰ সকলো কাৰণে, ইয়াতে OBC আহিব পাৰে, SC আহিব পাৰে, ST প্লেন আহিব পাৰে, ST হিল আহিব পাৰে, EWS এক্স ছাৰ্ভিচ মেনজনো আৰু PWD কেণ্ডিডেট এজনো এই জেনেৰেল কেটেগৰীত সোমাব পাৰে। সেয়েহে জেনেৰেল কেটেগৰীত হায়েষ্ট কাট অফ যাব পাৰে যে দেন OBC যেনিবা OBC কেণ্ডিডেট প্ৰায় সংখ্যক কেণ্ডিডেট জেনেৰেল কেটেগৰীত সোমাব পাৰে। আৰু যদিহে তেওঁলোক আৰু সেই যেতিয়া কোৱালিফাইং ষ্টেজ যিটো জেনেৰেল হৈছে তেওঁলোকৰ জেনেৰেলত পোষ্ট ফিল আপ হোৱাৰ লগে লগে তেওঁলোক নিজৰ কেটেগৰীত আহিব, যদি নিজৰ কেটেগৰীত তেওঁলোকৰ কাট অফত মিলি যায় তেতিয়াহ'লে OBC কেটেগৰীত পাব। ঠিক তেনেকৈ SC ক্ষেত্ৰতো একেই, ST প্লেনৰ ক্ষেত্ৰত যথেষ্ট কম কাট অফ যাব, ST হিলৰ ক্ষেত্ৰতো ছেম, EWSৰ ক্ষেত্ৰত যিসকল বন্ধু বান্ধৱী জেনেৰেল কেটেগৰী হয় যদি তেওঁলোক ইকনমিকেলি উইকাৰ ছেকশ্যনৰ তেওঁলোকৰ চাৰ্টিফিকেট আছে তেতিয়াহ'লে তেওঁলোকৰ EWS কেটেগৰীত পাব। এক্স ছাৰ্ভিচ মেন যিসকল এক্স ছাৰ্ভিচ মেন আছে আৰু PWD কেণ্ডিডেটসকলে অভাৰলেপিং হোৱাৰ কোনো সমস্যা নাথাকে, কাৰণ PWD কেণ্ডিডেট প্ৰায় নাইয়েই, আৰু যদিও তেওঁলোকৰ মাৰ্কছ বেছি আছে নিশ্চয় তেওঁলোক
আনরিজার্ভ কেটেগরিত সোমাই যাব আর যদি তাত নাপায় তেতিয়া হলে নিজের যেটু পি ডব্লিউ ডি কেটেগরি আছে তেওঁলোকে তাত আহিব। আর গ্রেড ফোর ক্লাস এইট লেভেল আর টোটাল পোস্ট 9000 আছে, যথেষ্ট সংখ্যক পোস্ট আছে। জেনারেল কেটেগরির কারণে 4081টা আছে, তার ওমেন কেটেগরির কারণে রিজার্ভেশন আছে 1005টা, আর ও বি সির কারণে আছে 2248টা। যে বন্ধুসকল,